Hi friends, welcome back to my channel. Moi Anamika Medhi Mohanto. Atmanirbhar Bharatot apnalokok athaki swagatam janaisu. Aji ji goraki student apnalokok logot sinaki korai dim. Teo dhuniyake baking kore. Aru jetia ami nijor hobby tu nijor profession hisape lobo paru titale ami khub happy hom. Kintu eo ki hisapot loise. Nijor profession hisapot loise ne hobby hisapot loise. So hi Indrani. Hi namaskar. Moi etu hobby hisapote loisu. Okay. Tumi student? Moi student hoy. Moi jua bosor polytechnic complete korilu electrical branch opora assam engineering institute okay so tumi baking tu kio lola first of all mor cake khai bahut beshi bhal lage etu eta reason secondly lockdown or time ot hekhini khomoy bahut manu bilage ene asile so etu time to utilize koribor karone moi bhabilu moi baking hekilo so tar karone mor mar ejoni friend asile bornali saikia So, tata edin workshop at moi baking to hiki is. Okay. Jeta tumi baking to hiki sila, itale bhabisilan je etu pura order pam. Hetu ekdom bhaba nasilu karon jetia first tate goi dekhisilu to mane lage je etu keneke korise mane dekhibole bahut tan lage bustu tu kintu jetia banai thaku tar pisot moi facebook ot dilu instagram ot dilu so teneke manu bile bilake bhal pale to teneke mul order ahile Indrani tumi etu nijor hobby hisap loi lisila jetia jetia itia olop olop ke order pua olop olop ke pao eta muru nekali ohakali মোৰ সিষ্টাৰ ইন লৰ কালি বৰ্থডে আছে সো বৰ্থডে গানে মই এটা কেকটো অৰ্ডাৰ কৰিছো একচুৱেলি বেলেগত কৰাত চাই যেতিয়া আমি উছৰে পাছৰে দেখো যে হৰু হৰু ছালী বিলাকে বেকিং হিকি আছে বেকিং কৰি আছে তেতিয়ালে আমাৰ ইচ্ছা যায় যে তেওঁলোকৰ পৰা এটা উৎসাহ হওক যে ধুনিয়াকে যদি তেওঁলোকৰ পৰা বস্তু বিলাক লওঁ তেওঁলোকে তেতিয়া উৎসাহ পায় যে আহি থকা দিনত তেওঁলোকৰ এটা সুবিধা হয় আৰু আমাৰো ভাল লাগে আমি এটা গেট টুগেদাৰ ধুনিয়াকে এটা সেলিব্ৰেশ্যন কৰিব পাৰো সো এতিয়া ইয়াৰ বাহিৰে বেলেগ হবি আছে নেকি হয় আছে মই গান গাই ভাল পাওঁ ওকে আৰু মই ভাৰনেটমো শিকিছিলোঁ আৰু মই স্কুলৰ পৰা বাস্কেটবলত মই দুবাৰ নেচনেলস গৈছিলোঁ ওকে নেচনেলস গৈছিলোঁ এটা তুমি শাস্ত্ৰীয় সংগীতত বিখাৰত কৰিছিলা নে ভাৰতনাট্যম বিখাৰত কৰিছিলা মই শাস্ত্ৰীয় সংগীতত বিখাৰত কৰিছিলোঁ ওকে এটা তুমি গোটেইখিনি কমপ্লিট হৈ গৈছে তোমাৰ ডান্স আৰু তোমাৰ গানটো মই কমপ্লিট কৰিছোঁ আৰু যেতিয়া তুমি খেলটো কৈছা সেইটো তোমাৰ হৈ গৈছে সেইটো হৈ গৈছে সেইটো মোৰ স্কুল টাইমত আছিলে মই স্কুল টাইমত মই ভাল পাইছিলোঁ বাস্কেটবল খেলি সো তেনেকে মই নেশ্যনেল কৰিছিলোঁ আচ্ছা আচ্ছা এতিয়াও খেলা নেকি এতিয়া মই মাজে মাজে খেলোঁ ওকে মাজে মাজে এতিয়া মানে কণ্টিনিউ কৰি আছা কণ্টিনিউ কৰি আছো ওকে ওকে দেখিছে ফ্ৰেণ্ডছ যে এটা ষ্টুডেণ্ট হয় তেওঁ ষ্টুডেণ্ট হয় তেওঁ কি ধুনীয়াকে প্ৰথম কথা গান শিকিছে ডান্স শিকিছে বেকিং তাৰপিছত খেলত কোনটো বাস্কেটবল ইতিনি এই সাইটা আৰু কিবা আছে নেকি তোমাৰ আৰু এক্সট্ৰা তেনেকুৱা নাই ড্ৰয়িং কৰো গিটাৰ কেতিয়াবা বজাও কেতিয়াবা বজাও সো হেবো হৰু হৰু হবি সৰ ওকে ওকে ফ্ৰী টাইমত মই হেবো কৰো সো ইমানখিনি টেলেন্টেড এটা ষ্টুডেণ্ট তাৰে মাজতে এইটো এনেকুৱা এটা হবি নতুনকৈ শিকিছে লকডাউনত শিকিছে এইটো আগৰ পৰা হবি নহয়নে শিকাটো নাছিলে হবি আছিলে হবি আছিলে শিকা নাছিলে সো যেতিয়া লকডাউন হৈছিলে লকডাউনৰ সময়ত যেতিয়া আমি ঘৰত আবদ্ধ হৈ আছিলোঁ সেই থকা সময়খিনি যেতিয়া অকণমান লকডাউন খুলিব ধৰিলে তেতিয়া তুমি গৈ পেলাই এই বেকিংটো শিকিছিলা ওকে আৰু এতিয়া তুমি যিসকল দৰ্শক আছে বা যিসকল ষ্টুডেণ্ট আছে বিশেষকৈ ষ্টুডেণ্টৰ কথাই কওঁ মই যিসকল ষ্টুডেণ্টে ভাবি আছে যে মইতো বেকিং কৰিম লেকিন মই কিন্তু মই কেনেকৈ মই হেৰি কৰিম চেল কেনেকৈ কৰিম কোনে মোৰ পৰা ল'ব প্ৰথমতেতো কোনো নাজানে কাকো সো কেনেকৈ তুমি এই বেকিংটো মানে এডভাৰটাইজমেণ্ট কৰিবৰ কাৰণে কিবা এটা টিপছ দিবা নেকি টিপছ আজিকালি ষ্টুডেণ্টছবোৰে জানে ছ'চিয়েল মিডিয়াটো বহুত ডাঙৰ এটা প্লেটফৰ্ম হয় এইবোৰৰ কাৰণে সো মই ভাবোঁ তাত আপোনালোকে ফাৰ্ষ্টতে বেক কৰক আপোনালোকে বনাওক তাৰপিছত আপোনালোকে সেইবোৰৰ ফটোজ আপোনালোকে শ্বেয়াৰ কৰক ইনষ্টাগ্ৰাম ফেচবুকত য'তে আপোনালোকে দিব ভাল পায় আপোনালোকে সেইখিনি দিয়ক তাৰপিছত আপোনালোকে চাব এটা টাইমত আপোনালোকৰ তাত নিজে নিজে অৰ্ডাৰ্ছ পাব আপোনালোকৰ তাত অৰ্ডাৰ্ছ আহিব ওকে সো ফ্ৰেণ্ডছ আপোনালোকে গম পালে যে যিসকলে নতুনকৈ শিকিম বুলি ভাবি আছে যে মই এতিয়া শিকিম বেকিং তো তেওঁলোকে শিকাওক শিকি পেলাই ছ'চিয়েল মিডিয়াত আপোনালোকে এডভাৰ্টাইজমেণ্ট কৰক তেতিয়াও এটা হয় আৰু যদি দেখে যে নিজৰ খুৰী মাহী পেহী তেনেকুৱা ধৰণৰ পৰা ষ্টাৰ্ট কৰিব পাৰে যেতিয়ালৈকে নিজৰ ফ্ৰেণ্ডছক দিব পাৰে আপোনালোকৰ ৰিলেটিভছক আপোনালোকে দিব পাৰে
সো তেনেকে তেওঁলোকে আৰু বেলেগক কব সো হে হিচাপত আপোনালোকে বিজনেসটো এটা ভাল স্টার্টিং হয় আৰু কোৱালিটিটো খুব ইম্পৰটেন্ট আপোনালোকে যেতিয়া বনাব তেতিয়া খুব মানে কোৱালিটিটো ভাল কোৱালিটি কৰাৰ কাৰণে চেষ্টা কৰিব তেতিয়াহে মানুহে খাব কিন্তু এনে যদিহে মানে কিন্তু পেকিং কৰিলেও নহয় হয়নে হয় আপোনালোকৰ হাইজিনটো ফার্স্ট হয় হয় সো হাইজিনটো ভাল হলে আপোনালোকে মানুহে ভাল পাব সো হেতু কাৰণে হাইজিনটো মোৰ হিচাপত মানে হেতু ফার্স্ট থিং সেকেন্ড আপোনালোকে কেনেকে কৰিছে বস্তুটো তাৰে আপোনাৰ দেখাটো ভাল হ'ব লাগিব প্রেজেন্টেশনটো ভাল হ'ব লাগিব সো সেই হিচাপত আপোনালোকে অর্ডার পাব যেতিয়া দেখিব মানুহে ভাল পাব বা খাই ভাল পাব তেতিয়া আপোনালোকে দেখিব নিজে নিজে অর্ডার আহিব এটো একদম মানে পলিশৰ ওপৰ কথা আপোনালোকে যিমান পলিশ কৰিব যিমান বনাব সিমান হাৰ্ড পলিশ হয় হয়নে পলিশ হয় এটো পলিশৰ কথা আপোনালোকে যিমান প্ৰেক্টিচ কৰিব আপোনালোকে যিমান বনাব আপোনালোকৰ সিমানে পারফেক্ট হয় ফার্স্ট কেকটো সিমান বেছি ভাল নহয় হয়নে নহয় ফার্স্টতে নহয় আপোনালোকৰ ফার্স্ট সেকেন্ড থার্ড ইমান পারফেক্ট নহয় কিন্তু আপোনালোকে যেতিয়া বনাব তেতিয়া আপোনালোকে নিজে গম পায় যেতিয়া আপোনালোকে দেখিব সো তেতিয়া গম পোৱা যায় মানে ডিফারেন্সটো পোৱা যায় সো ধৈর্য খুব দরকার পেশেন্সটো লাগিব হয় দেখিছে যে খুব ধৈর্য ধরে করে থাকো যেটা দুমাহ তিনিমাহ মই প্রত্যেকটা ভিডিওতে মই এই কথা কওঁ যে দুমাহ তিনিমাহ চারিমাহ পাঁচমাহ এটা যিকোনো কামকে করে থাকুন যেটা রেগুলার বেসিসত করে থাকিব তেতিয়াহলে আপনার হাতখন পলিশ হব আর যেটা পলিশ হব তেতিয়াহলে ধুনিয়াকে আপনার পৰা মানুহে লব খাই ভাল পাব যেটা খাই ভাল পাব অবভিয়াসলি আপনার তাতে যাব বেলেগত তাতে না যায় হয়নে হয় সো আপনাদের ফ্রেন্ডস এনেকুৱা ধৰণৰ বেকিং ষ্টাৰ্ট কৰিব পাৰে এই কেকটোতো ময়ে ল'লোঁ তেওঁৰ পৰা ইন্দ্ৰাণীৰ পৰা আৰু খুব মৰম লগা ষ্টুডেণ্ট এনেকুৱা ধৰণৰ কামবিলাক কৰিলে খুব ভাল লাগে আহি থকা দিনত য'ত মানুহে কৈ আছে যে আহি থকা দিনত জব নাথাকে অমুক নাথাকে বৰ্তমানৰ চিটুৱেশ্যনবিলাক বহুত ভয়ংকৰ হৈ আহি আছে তেনেকুৱা ধৰণৰ আমি এনেকুৱা ধৰণৰ সৰু সৰু ব্যৱসায়বিলাক কৰিও আমাৰ ধুনীয়াকৈ আমাৰ দৈনন্দিন জীৱন বা আহি থকা আমাৰ কেৰিয়াৰ হিচাপে আমি ধুনীয়াকৈ ল'ব পাৰোঁ হয়নে কেৰিয়াৰ হিচাপে ল'ব পাৰোঁ এইবিলাক কৰি কৰিও ধুনীয়াকৈ যেতিয়া আপোনাৰ বিজনেছ ছাকচেছ হৈ যায় তেতিয়াহ'লে আপোনালোকে চব ল'ব পাৰে চব খুলিব পাৰে হয়নে যদি ভাবে আপোনালোকে আপোনালোকৰ বিজনেচটো ভাল হৈছে তেতিয়াহ'লে আপোনালোকে চব খুলিব পাৰে তাত কেক বুলি নহয় আপোনালোকে পেষ্ট্ৰিজ হওক চুইটছ হওক তেনেকুৱা বেলেগ বেলেগ ধৰণৰ আপোনালোকে বস্তু বনাব পাৰে চ' তেনেকৈ আপোনালোকে এটা ভাল বিজনেছ আৰম্ভ কৰিব পাৰে আৰু কেকটো বনাইছে মানে এখেতৰ খুব জ্বৰ হৈ আছিলে আজি দুইদিন তিনিদিন চাৰিদিনৰ পৰা খুব জ্বৰ হৈ আছিলে এই জ্বৰৰ মাজতো তেওঁ মানে কেকটো বনাইছে মই একচুৱেলি কৈছিলোঁ তেওঁক যে বনাব নালাগে যদি বহুত বেছি গা বেয়া হৈ আছে কিন্তু তেওঁ বনাইছে মোৰ একচুৱেলি এইটো কেক ইমান এটা ভাল হোৱা নাই হ'লেও বায়ে বহুত মৰমত কৈছে মই মানে কৈছিলোঁ যে তেওঁ গাটো ইমান বেয়া এতিয়া মানে তেওঁ ঔষধ খাইছে মেডিচিন খাইছে খাই পেলাই ইয়াতে বহিছে মোৰ ওচৰত মই দুবাৰ তিনিবাৰ কৈছোঁ তোমাৰ যদি মন নাই তুমি ভিডিঅ'টো শ্বুট কৰিব নালাগে বা তুমি শুই থাকা কিন্তু তেওঁ একদম ধুনীয়াকৈ আগ্ৰহ কৰি আহিছে আহি পেলাই ভিডিঅ'টো শ্বুট কৰিছে আৰু কেকটো কালি ধুনীয়াকৈ বনাইছে এইটো মানে খুব ভাল লাগিছে যেতিয়া ইমান নিজক নিজে ষ্ট্ৰং দেখোঁ আমি এনেকুৱা ধৰণৰ ছোৱালীবিলাকক আহি থকা ছোৱালীবিলাকক তেতিয়া খুব আমি ভাল লাগে যে আহি থকা জেনেৰেশ্যনবিলাকেও খুব ষ্ট্ৰং হওক খুব ভাল হওক যদি গা চা বেয়া লাগে তেতিয়াহ'লে নিজৰ হেল্থটোতো খুব যত্ন কৰিবই লাগিব ফাৰ্ষ্ট হেল্থ তথাপি তাৰে মাজতে ধুনীয়াকৈ বনোৱাৰ কাৰণে তোমাক বহুত বহুত থেংক ইউ ইন্দ্ৰাণী থেংক ইউ ছ' মাছ আৰু ফ্ৰেণ্ডছ এইটোৱে আছিলে আত্মনিৰ্ভৰশীল ভাৰতৰ এটি এপিছ'ড এই কেকটোৰ ওপৰতে গোটেইখিনি মোৰ হেৰি গৈছে বেকিঙৰ ওপৰত গৈছে চ' আপোনালোকে যদি বেকিং কৰিব বিচাৰে বেকিং কৰিব পাৰে তাতে ধুনীয়া ধুনীয়া বিস্কিট ৰাখিব পাৰে তাতে ধুনীয়া ধুনীয়া পেষ্ট্ৰি ৰাখিব পাৰে আজিকালি কি হৈছে ভেজিটেৰিয়ান হৈছে না বহুতে এগলেছ আজিকালি বহুত মানুহ ভেজিটেৰিয়ান হয় চ' আপোনালোকে এগলেছৰ কাৰণেও আপোনালোকে ইউটিউবত চাই ল'ব পাৰে ইউটিউবত বহুত ধৰণৰ ভিডিঅ'ছ থাকে ভেজিটেৰিয়ানছবোৰৰ কাৰণে চ' আপোনালোকে ভেজিটেৰিয়ান কেক বনাব পাৰে পেষ্ট্ৰিজ বিস্কিটছ যেনেকুৱা যি লাগে চ' তেনেকুৱা ধৰণৰ আজিকালি মানে চুইটছতো ইমান ভেৰাইটি ওলাইছে যেতিয়া আপোনালোকে এটা বস্তু কৰিব তাৰপিছত যেতিয়া মানে বিস্কিট কৰিব বা পেষ্ট্ৰি কৰিব বা ভেজিটেৰিয়ানতে হাজাৰ হাজাৰ আইটেম আছে চ' সেনেকুৱা ধৰণৰ বস্তুবিলাক যদি আমি লাহে লাহে এডপ্ট কৰোঁ তেতিয়াহ'লে আমাৰ ফিউচাৰ বহুত ভাল আছে আৰু বহুত বহুত ছাকচেছ হ'ব আহি থকা জেনেৰেশ্যনৰ কাৰণে চ' জেনেৰেশ্যনৰ কাৰণে মই এইটোৱে মেছেজ দিম যে তোমালোকে যদি ষ্টুডেণ্ট হয় তে এই ষ্টুডেণ্টৰ কাৰণে এই এনেকুৱা ধৰণৰ বেকিং ষ্টাৰ্ট কৰিব পাৰা বিজনেছ হিচাপত আৰু যদি ভাল লাগে এইটো ধুনীয়াকৈ দীঘলীয়া কৰিব পাৰা আৰু যদি ভাল নালাগে তেতিয়াহ'লে তোমালোকে হবি হিচাপেও কৰিব পাৰা হবি হিচাপেও এইটো বেষ্ট অপশ্যন হয় বেষ্টতকৈ বেষ্ট অপশ্যন হয় ঘৰত থাকি ক'তো যাব নালাগে ক'তো দৌৰিব নালাগে আৰামছে ৰিলেক্স হৈ পেলাই এনেকুৱা ধৰণৰ ব্যৱসায় এটা কৰিব পাৰি আৰু
patience to important hoy exactly patience to lagibo tetia he apnalake paribo karon patience to e mane first step hoy success or karane eto ma kobo bisaris okay okay so thank you so much apnalake iman dhoyjo dhori video to swar karane bahut bahut thank you aro jodi bhal paise video ti tetale eti like dibo so aji loi ekhiniye so thank you so much for watching thank you